তো হে গাইজ, মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আশা কৰোঁ সকলোবোৰ ভালেই আছে, মোৰো ভালেই বাৰু। এই ধৰণ এটা বনাই আছোঁ, চাই থাকিবচোন মই কি কি বনাওঁ আৰু কি কি দেখাওঁ। আজি ভালকৈ ইণ্ট্ৰ' দিয়া নহ'ল, বেয়া নাপাব, মানে ঈদৰ সময়ত বহুত বেছি কামৰ ভেজালত পৰিছোঁ মই। এয়া বনাই আছোঁ নাৰিকলৰ পিঠা, বহুতে নাৰিকলৰ পপ বুলিও কয়, আমি আচলতে পিঠা বুলিয়ে কওঁ, সেইকাৰণে এয়া চাওক বনাই আছোঁ। দেখাব চেষ্টা কৰিম যিমানখিনি পাৰোঁ, আৰু আপোনালোকে ঈদ বুলি কি কি বনাইছে, কি কি আয়োজন কৰিছে তাকো দেখুৱাবলৈ নাপাহৰিব, ক'ব কমেণ্টত ক'বলৈও নাপাহৰিব, আৰু ঈদ খাব সকলো আহিব। তো এতিয়া চাই যাওকচোন মই কি কি কৰোঁ, কি কি বনাওঁ, ঈদৰ আয়োজন কি কি আছে চাই যাওক বাৰু। A few moments later, মোৰ কেক বহুত বেছি ফেভৰেট হয়, সেইকাৰণে ঘৰৰ পৰা আম্মাই দি পঠাইছে, এতিয়া পিচ কৰি ল'লোঁ, হৈ গ'ল ৰেডি কেক। আপোনালোকে ভাল পায় নে জনাবচোন। ৰাইজ বেয়া নাপাব, ইমান আপি গুৰি মাৰি আপোনালোকক দেখুৱাব পৰা নাই, মানে যতপত কাম কৰিছোঁ, সেইকাৰণে যেন তেন অলপ অলপ ক্লিপ লৈছোঁ, ভিডিঅ'ৰ যিমানখিনি পাৰিছোঁ অলপ অলপকৈ দেখুৱাইছোঁ, আপোনালোকে বেয়া নাপাব। আজি ভিডিঅ'টো বহুত সৰু হ'ল, মানে মই এইখিনি বস্তুৱে বনাইছিলোঁ ঈদ বুলি, সেইকাৰণে এইখিনি দেখাইছোঁ, আৰুনো কি দেখুৱাই ডাঙৰ কৰিম, হয় নাই? সেইকাৰণে কাটা নিমকি কাটাকলি নাৰিকল পিঠা বনালোঁ, কেক বনাইছোঁ। অক্টোবৰ পিছত 2023 ঈদ উল ফিটৰৰ মোৰ কাপোৰৰ কালেকশ্যন আপোনালোকক দেখাই আছোঁ, আপোনালোকে চাই যাওক। এইযোৰ হয় চিক্ৰেট পেণ্ট আৰু কুৰ্তি, এইটো কুৰ্তি আৰু এইটো চিক্ৰেট পেণ্ট, আৰু এখন চুৰ্ণি। এইযোৰ কাপোৰ মোক ঘৰৰ পৰা আপা আম্মাই দিছে ঈদ বুলি গিফ্ট কৰিছে, আৰু এইযোৰ মোৰ হাজবেণ্ডে দিছে। নাইৰা ড্ৰেছ ওলাইছে এইবাৰ, চাই যাব, মই দেখুৱাইছোঁ। মোৰ কাপোৰখিনি ভাল লাগিছে নাই জনাব নাপাহৰিব। এইটো হয় ওপৰৰটো, আৰু এইটো হয় প্লাজো পেণ্ট, নাইৰা কুৰ্তি লগত আছে প্লাজো পেণ্ট, আৰু এখন হৈছে চুৰ্ণি, চুৰ্ণিখন চিম্পল। তাৰপিছত এইটো হৈছে মোৰ হাজবেণ্ডৰ শ্বাৰ্ট, মোৰ আপা আমাৰ ঘৰৰ পৰা দিছে হাজবেণ্ডলৈ, এটা আনিছিলোঁ সেইটো জোখত নহয় কাৰণে ফিৰাই দিলোঁ, ৰিটাৰ্ণ কৰি দিলোঁ। মোৰ কাপোৰ দেখালোঁ, এয়া হাজবেণ্ডৰ কাপোৰ হয়, এয়া এইটো জিন্স পেণ্ট, তাৰপিছত শ্বাৰ্ট আছে আৰু কুৰ্তা আছে, মানে পাঞ্জাবীটো আছে নামাজত পিন্ধি যাবলৈ। আপোনালোকক মই এটা এটাকৈ দেখুৱাই আছোঁ, চাই থাকক আৰু ক'বচোন, জনাব আপোনালোকে আমাৰ কাপোৰবোৰ চাই কেনেকুৱা পাইছে। এই কাপোৰ মানে ইস্ত্ৰি কৰা হোৱা নাই, অনাৰ পিছত যেন তেন থোৱা হ'ল যে ইস্ত্ৰি কৰিলে ইস্ত্ৰি কৰিহে পিন্ধিব আৰু। তো চাই থাকিব মোৰ ব্লগ। তো হেই গাইজ, আজি হয় ঈদৰ আগদিনা, আজি যিমানখিনি মোৰ ব্লগত দেখুৱাবলগীয়া আছে মই দেখালোঁ। তো চবকে ঈদৰ দাৱাত থাকিল, যোনে যোনে মোৰ ঘৰ চিনি পাই আহি যাব, আৰু যাৰ আহিব মন আছে চিনি নাপালেও মোক কমেণ্ট কৰিব, মই এড্ৰেছটো দি দিম। তো আজি যদি মোৰ ব্লগটো চাই ভাল পাইছে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব, আৰু বেল আইকনটো প্ৰেছ কৰিব, একদমেই নাপাহৰিব। আৰু আপোনালোকেও ঈদৰ কি কি আয়োজন কৰিছে তাকো মোক জনাবলৈ নাপাহৰিব। লগ পাইছোঁ পুনৰবাৰ ভিডিঅ'ত।